ছাত্ৰ-ছাত্ৰীসকল আজি এই ভিডিঅ'টোত তোমালোকৰ পৰিৱেশ পাঠ্যপুথিৰ পাঠ নম্বৰ 7 অসমৰ সংস্কৃতি নামৰ পাঠটোৰ বিষয়বস্তুৰ বিষয়ে আলোচনা কৰিম আৰু লগতে এই পাঠটোত যিমানখিনি পাঠভিত্তিক প্ৰশ্ন দিয়া আছে এই সকলোবিলাক প্ৰশ্ন উত্তৰ মই তোমালোকক এই ভিডিঅ'টোৰ জৰিয়তে কৰাই দিম গতিকে তোমালোকে ভিডিঅ'টো মনোযোগেৰে চাবা এতিয়া এই অসমৰ সংস্কৃতি নামৰ পাঠটো যথেষ্ট গুৰুত্বপূৰ্ণ কথা কৈছে তোমালোকে যেতিয়া এই পাঠটো পঢ়িবা তেতিয়া তোমালোকে আমাৰ অসম ৰাজ্যখনত বাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ বিষয়ে জানিব পাৰিবা আমাৰ অসমত বড়ো মিচিং ৰাভা কাৰ্বি আদিবাসী গাৰো তিৱা ডিমাছা দেউৰী কোচ ৰাজবংশী আদি বিভিন্ন ধৰণৰ জাতি জনগোষ্ঠীয়ে বাস কৰিছে আৰু এই জাতি জনগোষ্ঠীবিলাকৰ প্ৰত্যেকৰে নিজৰ নিজৰ সুকীয়া সুকীয়া ভাষা আছে তোমালোকে পাঠটোত পঢ়িলে গম পাবা যে বড়োসকলৰ বড়ো ভাষা ঠিক তেনেদৰে কাৰ্বিসকলৰ কাৰ্বি ভাষা মিচিংসকলৰ মিচিং ভাষা ৰাভাসকলৰ ৰাভা ভাষা এইদৰে প্ৰতিটো জাতি জনগোষ্ঠীৰে নিজৰ নিজৰ সুকীয়া ভাষা আছে এতিয়া এই পাঠটোত যেহেতু কৈছে যে সংস্কৃতি শব্দটোৰ অৰ্থ বিশাল আৰু ব্যাপক সংস্কৃতিয়ে জাতিৰ সভ্যতা সাহিত্য ধৰ্ম ভাষা খাদ্য সাজপাৰ অলংকাৰ আচৰণ ৰীতি নীতি উৎসৱ পাৰ্বণ আদি সকলো বস্তুকে সামৰি লয় গতিকে আমি সংস্কৃতি বুলিলে কি বুজিম যে একোটা জাতিৰ সভ্যতা সেই জাতিটোৰ সাহিত্য ধৰ্ম ভাষা খাদ্যাভাস অলংকাৰ সাজ পোছাক বিভিন্ন ধৰণৰ উৎসৱ পাৰ্বণ ৰীতি নীতি এই সকলো কথা আমি বুজিম গতিকে তোমালোকে এই পাঠটো পঢ়ি সংস্কৃতিৰ বিষয়ে বুজিব পাৰিবা তাৰপিছত আমাক কৈছে আমাৰ অসমীয়া সংস্কৃতিলৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অৱদান কি আমি সকলোৱে জানো যে শংকৰদেৱক বাদ দি আমাৰ অসমীয়া সংস্কৃতিৰ কথা ভাবিব নোৱাৰি তেখেতে কীৰ্তন দশম গীত মাত ভাওনা সবাহ নামঘৰ খোল তালকে ধৰি বিভিন্ন বাদ্যযন্ত্ৰ আদি সৃষ্টি কৰি অসমৰ সংস্কৃতিৰ বৰঘৰটি সুদৃঢ় কৰি থৈ গৈছে গতিকে তোমালোকে এইখিনি পঢ়িবা নেক্সট ইয়াৰ উপৰি আমাৰ অসমত বাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ সকলৰ নিজৰ নিজৰ জাতীয় সাজপাৰৰ বিষয়ে এই পাঠটোত আমি পাম যে বড়োসকলে কি পিন্ধে বড়োসকলৰ মহিলাৰ সাজপাৰৰ নাম কি পুৰুষৰ সাজপাৰৰ নাম কি ঠিক তেনেদৰে মিচিং তিৱা ডিমাছা কাৰ্বি এই প্ৰত্যেকটো জাতি জনগোষ্ঠীৰে পুৰুষ মহিলাৰ নিজৰ নিজৰ জাতীয় সাজপাৰৰ বিষয়ে আমাক দিছে তোমালোকে পঢ়িবা তাৰপিছত আমাৰ পাঠটোৰ এইখিনিতে আমাৰ অসমীয়া অলংকাৰৰ বিষয়ে কৈছে যিবিলাক আমাৰ অসমীয়া অলংকাৰ আছে পৰম্পৰাগত খেৰু থুৰীয়া লোকাপাৰ হাতত মুঠি খাৰু গাম খাৰু গোটা খাৰু ডিঙিত দুগদুগী হাতৰি মাদলি গলপতা জোনবিৰি ইত্যাদি বিভিন্ন ধৰণৰ আমাৰ অসমীয়া পৰম্পৰাগত অলংকাৰৰ কথা কৈছে তোমালোকে পাঠটোৰ জৰিয়তে এই অলংকাৰৰ বিষয়বিলাকেও জানিব পাৰিবা নেক্সট আমাৰ বিহু যদিও আমাৰ অসমৰ জাতীয় উৎসৱ এই জাতীয় উৎসৱ আমাৰ সকলো অসমৰ জাতি জনজাতি নিৰ্বিশেষে সকলো লোকে পালন কৰে ইয়াৰ উপৰি আমাৰ প্ৰতিটো জাতি জনগোষ্ঠীৰে নিজৰ নিজৰ সুকীয়া উৎসৱ পাৰ্বণ আছে যেনেকে বড়োসকলৰ বৈশাগু মিচিংসকলে আলি আই লিগাং কাৰ্বিসকলে হাচাকে কান ডিমাছাসকলে বুচু ডিমা ঠিক সেইদৰে ৰাভাসকলে বাইখু দেওহৰীসকলে বিচু ইত্যাদি উৎসৱ পালন কৰে ঠিক তেনেদৰে আমাৰ কিছুমান উৎসৱ ধৰ্মৰ লগত জড়িত হৈ আছে বড়োসকলৰ খেৰাই পূজা বাথৌ পূজা কাৰ্বিসকলৰ চমাংকান আদিবাসীসকলৰ কৰম পূজা আদি ধৰ্মৰ লগত জড়িত তাৰপিছত তোমালোকে এই পাঠটোত আমাৰ লোকবাদ্য যন্ত্ৰ আৰু লোকনৃত্যৰ বিষয়ে পঢ়িবলৈ পাবা আমাৰ বিভিন্ন ধৰণৰ বৰগীত বিহুগীত বনগীত হুঁচৰি মহ খেদা গীত নাও খেলৰ গীত জিকিৰ জাৰি ঝুমুৰ গীত খেৰাই নৃত্য দেওধনী নৃত্য সত্ৰীয়া নৃত্য ভোৰতাল নৃত্য আদি বিভিন্ন ধৰণৰ লোকনৃত্য আছে আৰু ইয়াৰ লগত জড়িত বিভিন্ন ধৰণৰ বাদ্যযন্ত্ৰ যেনে ঢোল খোল পেঁপা গগনা টকা সুতুলি ভোৰতাল ধুতুৰা বাঁহী টুকুৰা আদি বিভিন্ন ধৰণৰ বাদ্যযন্ত্ৰ আছে তোমালোকে বিলাকৰ বিষয়ে এই পাঠটো পঢ়ি এই কথাবিলাক মনত ৰাখিবা তাৰোপৰি আমাৰ দুটা অতি প্ৰাচীন কালৰ পৰা চলি অহা নাট্য অনুষ্ঠানৰ কথা কৈছে সেই দুটা হৈছে পুতলা নাচ আৰু ওজাপালি এই বিষয়ে আমি প্ৰশ্ন যেতিয়া উত্তৰ কৰিম সেই আলোচনা কৰিম তাৰপিছত আমাৰ বিভিন্ন ধৰণৰ পৰম্পৰাগত খাদ্য সাধাৰণতে আমি বিহু বা তেনে উৎসৱ পাৰ্বণত চাউলৰ পৰা বা চাউলৰ গুৰি কৰি বিভিন্ন ধৰণৰ খাদ্য সম্ভাৰ বনাওঁ প্ৰস্তুত কৰোঁ সেইবিলাকৰ বিষয়ে পাঠটোত দিছে তোমালোকে পঢ়িবা নেক্সট আমাৰ অসমৰ ইমূৰৰ পৰা সিমূৰলৈ থকা বিভিন্ন ঐতিহাসিক মঠ মন্দিৰ কীৰ্তিচিহ্নবিলাকৰ বিষয়ে এই পাঠটোত দিছে ইয়াত গোৱালপাৰা সূৰ্য পাহাৰৰ কথা কৈছে তেজপুৰৰ অগ্নিগড় ডিমা হাছাও জিলাৰ মাইবং আৰু কাছাৰত
সাজপুৰত কছাৰীসকলৰ প্ৰাচীন কীৰ্তিচিহ্নসমূহ আছে বিষয়ে কৈছে শিৱসাগৰ জিলাৰ ৰংঘৰ তলাতল ঘৰ কাৰেংঘৰ ইত্যাদি কথা কৈছে ইয়াৰ উপৰি কামৰূপ জিলাত মদন কামদেৱ চন্দিকা মন্দিৰ মেঘৰ ইত্যাদি কথা ইয়াত উল্লেখ কৰা হৈছে তাৰ পিছত আমাৰ অসমৰ বিভিন্ন ঠাইত থকা মঠ মন্দিৰ দেৱালয় সত্ৰ ইত্যাদি বিষয়ে এই পাঠত দিছে যিবিলাক আমি অতি জানিবলগীয়া কথা গতিকে তোমালোকে এই পাঠটো পঢ়িবা আৰু পঢ়ি ইয়াৰ যিবিলাক মূল বিষয়বস্তু সেইবিলাক মনত ৰাখিবলৈ চেষ্টা কৰিবা বলা এতিয়া আমি এই পাঠত থকা যিমানবিলাক প্ৰশ্ন আছে সেইবিলাকৰ বিষয়ে আলোচনা কৰো ইয়াত চোৱা প্ৰথমে আমাক কিছুমান সমূহ প্ৰশ্ন দিছে আমি প্ৰতিটো প্ৰশ্নৰ উত্তৰ এটা এটাকে আলোচনা কৰো আৰু এইবিলাক প্ৰতিটো প্ৰশ্নৰ উত্তৰ মই তোমালোকক কোৱাই দিছো তোমালোকে মনোযোগেৰে ভিডিঅটো চাই এইবিলাক নিজৰ নিজৰ বহিত টুকি পেলাবা এতিয়া 1 নম্বৰত আমাক যিমানখিনি প্ৰশ্ন দিছে ক মহাপুৰুষ শংকৰদেৱে অসমীয়া সংস্কৃতিত আগবঢ়োৱা দুটা অৱদানৰ নাম লিখা মই কৈছো যে মহাপুৰুষ শংকৰদেৱে বিভিন্ন অৱদান আগবঢ়াইছে তাৰ ভিতৰত ইয়াত দুটা নাম আমাক লিখিব কৈছে সেই দুটা হৈছে মহাপুৰুষ শংকৰদেৱে অসমীয়া সংস্কৃতিত আগবঢ়োৱা দুটা অৱদানৰ নাম হল নামঘৰ আৰু সত্ৰীয়া নৃত্য খ চাৰিবিধ ডিঙিত পিন্ধা অসমীয়া গহনাৰ নাম লিখা ইতিমধ্যে পাঠটোত বিভিন্ন ধৰণৰ অসমীয়া পৰম্পৰাগত গহনাৰ কথা ইয়াত উল্লেখ কৰিছে তাৰ ভিতৰত চাৰিবিধ নাম লিখিব কৈছে তোমালোকে এই ধৰণে লিখিবা চাৰিবিধ ডিঙিত পিন্ধা অসমীয়া গহনাৰ নাম হল দুগদুগী হাতখৰি মাদলি আৰু ঢোলপতা নেক্সট তিনিবিধ নৃত্যৰ নাম আৰু তাৰ লগত জড়িত তিনিবিধ বাদ্যযন্ত্ৰৰ নাম লিখা এতিয়া তোমালোকে যেতিয়া এই পাঠটো পঢ়িবা আমাৰ বিভিন্ন ধৰণৰ লোকনৃত্য আৰু লোকবাদ্যৰ কথা উল্লেখ কৰিছে তাৰে তিনিবিধ নৃত্যৰ নাম আৰু তিনিবিধ বাদ্যযন্ত্ৰৰ নাম এনে ধৰণৰ তিনিবিধ নৃত্যৰ নাম হ'ল সত্ৰীয়া নৃত্য খেৰাই নৃত্য দেওধনী নৃত্য আৰু তাৰ লগত জড়িত তিনিবিধ বাদ্যযন্ত্ৰৰ নাম হ'ল খোল ঢোল তাল ইত্যাদি ঘনৰ প্ৰশ্ন চাউলৰ গুড়িৰ পৰা প্ৰস্তুত কৰা চাৰিবিধ খাদ্যবস্তুৰ নাম লিখা ইতিমধ্যে কৈছো যে আমাৰ উৎসৱ পাৰ্বণত আমি চাউলৰ গুড়িৰ পৰা বিভিন্ন ধৰণৰ অসমীয়া পৰম্পৰাগত খাদ্য সম্ভাৰ প্ৰস্তুত কৰোঁ তোমালোকৰ নিশ্চয় তোমালোকৰ উৎসৱ পাৰ্বণৰ সময়ত এই খাদ্যবস্তুবিলাক তোমালোকৰ ঘৰত প্ৰস্তুত কৰে গতিকে চাউলৰ গুড়িৰ পৰা প্ৰস্তুত কৰা চাৰিবিধ খাদ্যবস্তু হ'ল তিল পিঠা গিলা পিঠা টেকেলি পিঠা খোলা চাপৰীয়া পিঠা মই উদাহৰণস্বৰূপে এই চাৰিবিধ পিঠাৰ নাম উল্লেখ কৰিছো তোমালোকৰ ঘৰতো যদি বেলেগ বেলেগ ধৰণৰ এনেকুৱা চাউলৰ গুড়িৰ পৰা খাদ্য সম্ভাৰ তৈয়াৰ কৰে তোমালোকে নিজৰ ফালৰ পৰা এই উত্তৰটো লিখিব পাৰিবা 9 নম্বৰ শিৱসাগৰ জিলাত থকা পুৰণি দুটা কীৰ্তিচিহ্নৰ নাম লিখা শিৱসাগৰ আমাৰ এখন ঐতিহাসিক জিলা তাত বিভিন্ন ধৰণৰ পৌৰাণিক কীৰ্তিচিহ্ন আছে তোমালোকে যদি শিৱসাগৰ জিলা কেতিয়াবা ভ্ৰমণ কৰিছা তেতিয়াহ'লে নিশ্চয় কীৰ্তিচিহ্নবিলাক চাইছা তাৰে ভিতৰত দুটা কীৰ্তিচিহ্নৰ নাম হৈছে ৰংঘৰ আৰু কাৰেংঘৰ এনেধৰণে এই প্ৰশ্নটোৰ উত্তৰ লিখিবা প্ৰথম অসমত থকা দুটা মন্দিৰ দুটা দৌল আৰু দুখন সত্ৰৰ নাম লিখিব কৈছে এতিয়া আমাৰ পাঠটোত বিভিন্ন ধৰণৰ মঠ মন্দিৰ দৌল সত্ৰৰ কথা উল্লেখ কৰিছে গতিকে আমি দুখনৰ নাম ইয়াত লিখি দিছো অসমত থকা দুটা মন্দিৰৰ নাম হৈছে কামাখ্যা মন্দিৰ আৰু উমানন্দ মন্দিৰ দুটা দৌলৰ নাম হৈছে শিৱদৌল আৰু জয়দৌল দুখন সত্ৰৰ নাম হৈছে অনাহতি সত্ৰ আৰু দক্ষিণপাট সত্ৰ আৰু বিভিন্ন ধৰণৰ ইয়াত মঠ মন্দিৰ দৌলৰ বিষয়ে দিছে তোমালোকে সেইবিলাকো মনত ৰাখিবা এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়ো এতিয়া চোৱা 2 নম্বৰতে খালি ঠাই পূৰ কৰিব দিছে মই খালি ঠাইবিলাক পুৰা কৰি দিছো তোমালোকে তোমালোকৰ কিতাপ নাইবা বহিত এইবিলাক টুকি ল'ব পাৰিবা যে বহাগত বহাগ বিহু পালন কৰা হয় খেৰাই পূজা বড়োসকলে পালন কৰে বিহু অসমৰ জাতীয় উৎসৱ মিচিংসকলে আলি আই লৃগাং পালন কৰে কৰম পূজা আদিবাসীসকলে পালন কৰে গতিকে এই খালি ঠাইকেইটা এই ধৰণে কৰিবা 3 নম্বৰ প্ৰশ্ন অসমীয়া সংস্কৃতিলৈ মহাপুৰুষ শংকৰদেৱৰ অৱদানৰ বিষয়ে 10টা বাক্য লিখা এতিয়া আমাৰ এই পাঠটোত মহাপুৰুষ শংকৰদেৱৰ বিষয়ে বৰ সুন্দৰকৈ দিছে গতিকে মই মহাপুৰুষ শংকৰদেৱৰ যি অসমীয়া সংস্কৃতিৰ অৱদান তাৰ ওপৰত এই প্ৰশ্নটোৰ উত্তৰ এনেধৰণে লিখা দিছো তোমালোকে চাই লিখি পেলাবা অসমীয়া সংস্কৃতিলৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অৱদান অতি উল্লেখযোগ্য তেখেতে বৈষ্ণৱ ধৰ্ম প্ৰচাৰৰ জৰিয়তে অসমীয়া সমাজখনৰ সমন্বয়ৰ ডোলেৰে বান্ধিছিল মহাপুৰুষ শংকৰদেৱৰ অবিহনে অসমীয়া সংস্কৃতিৰ কথা ভাবিব নোৱাৰি তেখেতে কীৰ্তন দশম গীতমাত ভাওনা সবাহ নামঘৰ আৰু খোলতালকে ধৰি ভিন্ন বাদ্যযন্ত্ৰ আদিৰ সৃষ্টি কৰি অসমৰ সংস্কৃতিৰ বৰঘৰটি সুদৃঢ় কৰি থৈ গৈছে মহাপুৰুষ শংকৰদেৱে সৃষ্টি কৰা নামঘৰক জাতীয় নাথালা বুলিও কোৱা হয় য'ত ভাওনা সভাৰ ওপৰে সমাজক আগুৱাই নিয়াৰ চৰ্চা চলে তেখেতে সৃষ্টি কৰা সত্ৰীয়া নৃত্যই ভাৰতীয় নৃত্য কলাৰ লগত ফেৰ মাৰি ৰাষ্ট্ৰীয় মৰ্যাদা পাবলৈ সক্ষম হৈছে এইদৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সক্ৰিয় অৱদানেৰে অসমৰ সংস্কৃতিত এক নতুন মাত্ৰা প্ৰদান কৰিছে এটা এটা খুব দৰকাৰী জানিবলগীয়া প্ৰশ্ন যে আমাৰ মহাপুৰুষ শংকৰদেৱৰ অসমীয়া সংস্কৃতিৰ যি অৱদান আমি প্ৰতিজন অসমীয়াই সেইখিনি মনত ৰখা উচিত গতিকে প্ৰশ্নটোৰ উত্তৰ তোমালোকে খুব মনোযোগেৰে পঢ়িবা আৰু মনত ৰাখিবলৈ চেষ্টা কৰিবা
নেক্সট প্ৰশ্নলৈ যাওঁ এতিয়া আমাৰ এই 4 নম্বৰত আমাক কেইটামান বিষয় দিছে তাৰ ওপৰত চমুকৈ আমাক টুকা লিখিব কৈছে বিহু পুতলা নাচ অসমীয়া ভাষা সত্ৰীয়া নৃত্য উৎসৱ পাৰ্বণ মই এই গোটেইকেইটা বিষয়ৰ ওপৰত চমুকৈ লিখাই দিছো তোমালোকে চাই এইবিলাক কৰিবা ক নম্বৰ বিহু অসমৰ জাতীয় উৎসৱ জাতি ধৰ্ম নিৰ্বিশেষে সকলো অসমীয়াই বিহু উৎসৱ পালন কৰে বিহু এক কৃষিভিত্তিক উৎসৱ অসমৰ শতকৰা ৭৫% মানুহ কৃষিৰ লগত জড়িত বাবে জাতি জনজাতি সকলোৱে মিলি এই উৎসৱ পালন কৰে বিহু তিনিটা বহাগ মাহত বহাগ বিহু ৰঙালী বিহু মাঘত মাঘ বিহু বা ভোগালী বিহু আৰু কাতি বিহু বহাগত কৃষকে নপথাৰত নগতি হিচে মাঘত খেতি চপাই কাতিত ভৰা পথাৰ এখন কামনা কৰে আৰু খেতিডৰা পোক পৰুৱাৰ পৰা ৰক্ষা কৰিবলৈ চাকি জ্বলায় এতিয়া বিহুৰ ওপৰত আমি যথেষ্ট বহলাই লিখিব পাৰো কিন্তু আমাক চমুকৈ লিখিব কৈছে গতিকে থুলমূলকে চমুটুকাটো এই ধৰণে লিখি দিয়া আছে তোমালোকে কথাখিনি ভালদৰে আঁতিগুৰি মাৰি বুজি নিজৰ বহীত টুকিবা নেক্সট পুতলা নাচ এইটো এটা খুব জানিবলগীয়া কথা এইটো উত্তৰটো এনেকুৱা ধৰণৰ হ'ব যে পুতলা নাচ হৈছে পুতলাসমূহক সূতা লগাই ওপৰৰ পৰা পৰিচালনা কৰা এক কলা পুতলা নাচত নৃত্য গীত আৰু নাটকীয় মুদ্ৰাৰ সংযোগ ঘটে এই পুতলা নাচক আন্তঃৰাষ্ট্ৰীয় সাংস্কৃতিক সম্পদ বুলিও অভিহিত কৰা হয় ভাৰতৰ অন্যান্য ঠাইৰ দৰে অসমতো পুতলা নাচৰ প্ৰচলন আছে পুতলা নাচ সাধাৰণতে 4 প্ৰকাৰৰ আৰু সেয়া হ'ল কাঠ পুতলা ছায়া পুতলা হাত পুতলা মাৰি পুতলা ইত্যাদি অভিনয়ৰ বাবে প্ৰস্তুত কৰা পুতলাবোৰৰ হাত ভৰি আৰু ডিঙিত দৰ্শকে দেখা নোপোৱাকৈ কলা সূতা এডাল বান্ধি আঁৰ কাপোৰৰ আঁৰত থকা এজন ব্যক্তিয়ে ভিতৰৰ পৰা পুতলাবোৰ অৰ্থপূৰ্ণ আৰু জীৱন্ত ৰূপত পৰিচালনা কৰে গতিকে বৰ্তমান পুতলা নাচৰ প্ৰচলনটো কমি আহিছে তথাপিও আমাৰ অসমীয়া সংস্কৃতিত পুতলা নাচৰ যথেষ্ট গুৰুত্ব আছে গতিকে তোমালোকে এই চমুটুকাটো এই ধৰণে লিখিবা নেক্সট আমি পিছৰ চমুটুকাটো আগবাঢ়ো এইটো হৈছে অসমীয়া ভাষা এইটো এনেধৰণে কৰিবা যে অসমৰ ভাষা অসমীয়া এই অসমীয়া ভাষা এটা প্ৰাচীন ভাষা ই আৰ্য গোষ্ঠীৰ ভাষা প্ৰাচীন ভাৰতীয় আৰ্য ভাষা বিশেষ ক্ৰম পৰিৱৰ্তনৰ মাজেদি আহি খ্ৰীষ্টীয় দশম একাদশ শতিকা মানত অসমীয়া ৰূপ লবলৈ আৰম্ভ কৰে যিহেতু আগতে অসমত অনাৰ্য গোষ্ঠীয়ে বসবাস কৰিছিল সেয়ে ইয়াত বাস কৰা তিব্বত ধৰ্মী আৰু অষ্ট্ৰিকসকলৰ ভাষাৰ প্ৰভাৱ অসমীয়া ভাষাৰ ওপৰত পৰিছে নদীৰ নাম ঠাইৰ নাম ধনাত্মক শব্দ আৰু ঘৰুৱা বহু শব্দ অনাৰ্য ভাষাৰ পৰা আহিছে অসমীয়া ভাষা অসমৰ ৰাজ্যিক ভাষা অসমত বৰ্তমান অসমীয়া ভাষা কোৱা মানুহৰ সংখ্যা 1.30 কোটিৰো বেছি আৰু বিশ্বজুৰি এই সংখ্যা প্ৰায় 2 কোটি অসমীয়া ভাষাৰ গঢ় আৰু ধ্বনি বৈশিষ্ট্যসমূহ সংস্কৃতৰ পৰা উদ্ভৱ হৈছে অসমীয়া লিপিৰে এই ভাষা লিখা হয় লিখাৰ ধৰণ বাওঁফালৰ পৰা সোঁফাললৈ আৰু ওপৰৰ পৰা তললৈ প্ৰাচীন কালৰ পৰা নিজা লিপি আৰু লিখিত সাহিত্যৰে পুষ্ট হৈ অসমীয়া ভাষাই বিৱৰ্তনৰ সাক্ষ্য বহন কৰি আহিছে এইটো এটা খুব আমি জানিবলগীয়া যিহেতু আমি অসমীয়া হিচাপে অসমীয়া ভাষাৰ উৎপত্তি ক'ৰ পৰা হৈছিল বা কি ভাষাৰ সংমিশ্ৰণৰ ফলত অসমীয়া ভাষাটো গঢ়ি উঠিছে কেনেদৰে বৰ্তমানৰ অসমীয়া ভাষাই ৰূপ লাভ কৰিছিলে কথাখিনি তোমালোকে পৰৱৰ্তী যেতিয়া অলপ ওপৰৰ ক্লাছ পাবাগে এইখিনি কথা খুব সুন্দৰভাৱে জানিব পাৰা গতিকে বৰ্তমান তোমালোকৰ স্তৰতে এইখিনি কথা জানিলে তোমালোকে যথেষ্ট গতিকে এই টুকাটো তোমালোকৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ তোমালোকে এইটো ভালদৰে লিখি ইয়াক মনত ৰাখিবলৈ চেষ্টা কৰিবা নেক্সট সত্ৰীয়া নৃত্য এইটো এটা খুব মনত ৰাখিবলগীয়া বিষয় আমি সত্ৰীয়া নৃত্যৰ বিষয়ে জনা উচিত যিহেতু সত্ৰীয়া নৃত্যই আমাৰ অসমীয়া সংস্কৃতিত এক গুৰুত্বপূৰ্ণ স্থান দখল কৰি আহিছে এইটো উত্তৰ তোমালোকে এনেদৰে লিখিবা সত্ৰীয়া নৃত্য ভাৰতৰ সংগীত নাটক একাডেমীয়ে শাস্ত্ৰীয় নৃত্য হিচাপে মৰ্যাদা প্ৰদান কৰা 8টা নৃত্য শৈলীৰ ভিতৰত এক অন্যতম উল্লেখযোগ্য নৃত্য শৈলী সত্ৰীয়া নৃত্যৰ সত্ৰীয়া শব্দটো সত্ৰৰ পৰা আহিছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ প্ৰতিষ্ঠিত সত্ৰসমূহৰ জৰিয়তে প্ৰায় 1500 শতিকাৰ পৰাই এই নৃত্য ধাৰা অসমত প্ৰচলিত হয় সত্ৰীয়া নৃত্য মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু তেওঁৰ প্ৰিয় শিষ্য মাধৱদেৱে ভক্তি ধৰ্ম প্ৰচাৰৰ অৰ্থে শাস্ত্ৰীয় নৃত্যৰ আধাৰত আশ্ৰয় কৰি সৃষ্টি কৰা এক নৃত্য শৈলী মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে পঞ্চদশ শতিকাতে অসমীয়া নাট ভাওনাৰ মাধ্যমেৰে এই নৃত্য ধাৰাটো সৃষ্টি কৰিছিল যাৰ উদ্দেশ্য আছিল নৱবৈষ্ণৱ ভক্তি ধৰ্ম প্ৰচাৰ আৰু প্ৰসাৰ কৰা গতিকে এটা খুব গুৰুত্বপূৰ্ণ টুকা তোমালোকে এই কথাখিনি মনত ৰাখিবলৈ চেষ্টা কৰিবা নেক্সট উৎসৱ পাৰ্বণ যে প্ৰতি জাতি জনজাতিৰ নিজা নিজা জাতীয় উৎসৱ আছে যিবোৰ জাতিৰ সকলো লোকে মিলি উদযাপন কৰে বিহু অসমৰ জাতীয় উৎসৱ জাতি ধৰ্ম নিৰ্বিশেষে সকলো অসমীয়া বিহু উৎসৱ পালন কৰে বিহু এক কৃষিভিত্তিক উৎসৱ
অসমৰ শতকৰা ৭৫% মানুহ কৃষিৰ লগত জড়িত বাবে জাতি জনজাতি সকলোৱে মিলি এই উৎসৱ পালন কৰে উৎসৱবোৰ কৃষিৰ লগত জড়িত বাবে বিভিন্ন জাতি জনজাতিৰ লোকসকলে নিজা নিজা ৰীতি নীতিৰে তেওঁলোকে উৎসৱবোৰ পালন কৰে উদাহৰণস্বৰূপে বড়োসকলে বৈশাগু মিচিংসকলে আলি আই লৃগাং কাৰ্বিসকলে হাছা কেকান ৰাভাসকলে বাইখু দেউৰীসকলে বিচু আদি উৎসৱ পালন কৰে এনে ধৰণৰ উৎসৱ পাৰ্বণৰ যোগেদি জাতিৰ সংস্কৃতি প্ৰতিফলিত হয় কিছুমান উৎসৱ ধৰ্মৰ সৈতেও জড়িত হৈ থাকে যেনে বড়োসকলৰ খেৰাই পূজা বাথৌ পূজা কাৰ্বিসকলৰ চমাংকান আদিবাসীসকলৰ কৰম পূজা মুছলমানসকলৰ ঈদ খ্ৰীষ্টানসকলৰ বৰদিন হিন্দুসকলৰ গুৰু নানক জয়ন্তী ইত্যাদি উল্লেখযোগ্য গতিকে উৎসৱ পাৰ্বণৰ চমুকৈ তোমালোকে এই ধৰণে লিখিবা নেক্সট আমাৰ ৫ নম্বৰ প্ৰশ্ন হৈছে ক অংশৰ লগত খ অংশ মিলোৱা এতিয়া এইখিনি তিনি সহজ তোমালোকে যেতিয়া পাঠটো পঢ়িবা এইখিনি অতি সহজে কৰিব পাৰিবা মই তোমালোকক তথাপিও মিলাই দিছো তোমালোকে এই ধৰণে মিলাই ল'বা তেজপুৰত অগ্নিগড় আছে কামৰূপ পুৱামুকাৰ লগত মিলিব গোৱালপাৰা সূৰ্য পাহাৰৰ লগত মিলিব ধুবুৰী টেকবাহাদুৰৰ গুৰুদ্বাৰটোৰ লগত মিলিব আৰু কাছাৰ ভুৱন পাহাৰৰ মন্দিৰ গতিকে এইখিনি আছিল তোমালোকৰ এই অসমৰ সংস্কৃতি নামৰ পাঠটোত থকা প্ৰশ্ন আৰু ইয়াৰ যিখিনি বিষয়বস্তু সঁচাকৈ আমি খুব জানিবলগীয়া বিষয়বস্তু গতিকে ছাত্ৰ হিচাপে তোমালোকে এই কথাখিনি জনাটো খুব প্ৰয়োজনীয় যে অসমৰ সংস্কৃতি বুলিলে আমি কি বুজো অসমত কি কি জাতি জনগোষ্ঠীয়ে বাস কৰিছে ইত্যাদি ইত্যাদি ধৰণৰ কথা তোমালোকে পাঠটো খুব গুৰুত্বপূৰ্ণভাৱে পঢ়িবা আৰু মই যিখিনি প্ৰশ্ন উত্তৰ কৰাই দিছো তোমালোকে ভিডিঅ'টো মনোযোগেৰে চাই এই প্ৰশ্নবিলাকৰ উত্তৰ কৰিবা বুলি আশা ৰাখিলো গতিকে পঢ়া শুনা ভালদৰে কৰি যোৱা আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছো